আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাই আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত মই আটাৰে ফুলা লুচি কেনেকৈ বনাব পাৰি তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়াহ'লে আহকচোন আটাৰ ফুলা লুচি বনোৱাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। লুচি বনাবৰ কাৰণে মই এই কাপটোৱে 2 কাপ মই আটা লৈছোঁ আৰু এতিয়া ইয়াত মই আন্দাজমতে নিমখ দি দিম। নিমখ দি দিছোঁ। এতিয়া মই অকণমান কুহুমীয়া গৰম পানী লৈছোঁ। এই গৰম পানীখিনিয়ে মই আটাখিনি প্ৰথমতে অকণমানকৈ মাৰি ল'ম। প্ৰথমতে অলপকৈ মই পানী দিম। এইদৰে অকণমান মই পানী সানি লোৱাৰ পিছত ইয়াত মই 2 চামুচ জোখত তেল দি দিম। মই তেল লৈছিলোঁ, তেল দি দিছোঁ। এতিয়া মই আটাখিনি খুব ভালদৰে মিলাই ল'ম তেলৰ লগত আৰু অলপকৈ পানী দি মই আটাখিনি ভালদৰে মাৰি ল'ম। একেবাৰতে সৰহকৈ পানী দি নিদিব, নহ'লে আটাবোৰ ঢিলা হৈ যাব। অলপকৈ পানী দি আটাখিনি অকণমান টানকৈ মাৰি ল'ম মই প্ৰথমতে। আটাখিনি এইদৰে মই মঠি লোৱাৰ পিছত এতিয়া মই 5 মিনিটৰ কাৰণে ঢাক মাৰি থৈ দিম। 5 মিনিট হৈ গ'ল। এতিয়া আটাখিনি মই আকৌ এবাৰ খুব ভালদৰে মঠি ল'ম। আটাখিনি এতিয়া মই 2টা ভাগ কৰি লৈছোঁ। এতিয়া মই এইদৰে খুব ভালদৰে প্ৰথমতে আটাখিনি মঠি ল'ম। এইদৰে ভালদৰে মঠি লোৱাৰ পিছত এতিয়া আটা মই সৰু সৰু লাডু বনাই ল'ম। এতিয়া মই ইমানটো সাইজত মই লাডু বনাই লৈছোঁ। ইমানটো সাইজত মই আটাৰ লাডুবোৰ এইদৰে বনাই লৈছোঁ। এতিয়া মই এখন এখনকৈ লুচি বেলি ল'ম। মই এটা আটাৰ লাডু লৈছোঁ আৰু মই লুচি বেলি ল'ম। আপোনালোকে ইচ্ছা কৰিলে অকণমান শুকান আটা দৰকাৰ পৰিলে লগাই ল'ব পাৰে। মই লগাই লোৱা নাই। মই এইদৰেই লুচিবোৰ বেলি লৈছোঁ। একেবাৰে মই পাতলা কৰা নাই, অকণমান দেখিছেনে, অকণমান ডাঠ টাইপত মই কৰিছোঁ যাতে লুচিখন খুব ভালদৰে ফুলি আহে। এইদৰে মই এতিয়া বাকী লুচিকেইখনো বেলি ল'ম। এতিয়া মই কেৰাহীত ৰিফাইন তেল লৈ লৈছোঁ। তেলখিনি মই খুব ভালদৰে গৰম হ'বলৈ দিম। তেলখিনি ভালদৰে গৰম নহ'লে লুচিখন নুফুলে, সেইকাৰণে মই তেলখিনি প্ৰথমতে খুব ভালদৰে গৰম কৰি ল'ম। এতিয়া তেল গৰম হৈ গৈছে। এতিয়া মই ইয়াত লুচিখন দি দিছোঁ। দেখিছেনে, লুচিখন খুব ধুনীয়াকৈ ফুলি আহিছে। এতিয়া মই বাকী লুচিকেইখনো এইদৰে ভাজি ল'ম। দেখিছেনে, লুচিখন কিমান ধুনীয়াকৈ ফুলি আহিছে। এতিয়া মই আৰু এখন ইয়াত দি দিছোঁ।
এয়া দেখিছেনে আটাৰে বনোৱা লুচি কিমান ধুনীয়াকৈ এইদৰে ফুলি গৈছে। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।